ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আহিছোঁ ঢেকীয়া শাকৰ সৈতে মচুৰ দাইলৰ এটা টেষ্টি ৰেচিপি। এই ৰেচিপিটো আমাৰ ঘৰত সঘনাই বনি থাকে। ঢেকীয়া শাক আনিলেই আমাৰ মচুৰ দাইলৰ সৈতে এই ৰেচিপিটো এবাৰ বনাই খোৱা যায়েই। গতিকে ভাবিলোঁ আপোনালোকৰ লগতো এই ৰেচিপিটো এবাৰ শ্বেয়াৰ কৰি দিওঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু এইখিনিতে ক'ব বিচাৰিছোঁ যে যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো নতুনকৈ চাই আছে তেখেতসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ছাপোৰ্ট কৰে। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰিয়ে থৈছে তেওঁলোকক বহুত বহুত ধন্যবাদ। বলকচোন তেনেহ'লে দেৰি নকৰি আমি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ইয়াৰ কাৰণে মই এমুঠি ঢেকীয়া শাক লৈ লৈছোঁ আৰু কেইটামান মচুৰ দালি মই তিয়াই লৈছোঁ আৰু এটা নেমু টেঙা লৈ লৈছোঁ। এতিয়া মই ঢেকীয়াখিনি ভালদৰে বাছি ল'ম। চাব ইয়াত যাতে কিবা পোক চোক সোমাই থাকিব পাৰে, এইখিনি ভালদৰে এনেদৰে চাই কৰি ছিগি ল'ব। এয়া চাওক, এনেদৰে কোমল অংশখিনি এনেকৈ লৈ ল'ব আৰু ইয়াৰ ঠাৰিৰ যিটো তলৰ ডাঠ অংশ সেইখিনি এনেকৈ পেলাই দিব। এয়া চাওক, গোটেইখিনি ঢেকীয়া মই ভালদৰে চাফা কৰি ছিগি ল'লোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ ধুই ল'ম আৰু মিহিকৈ কুটি ল'ম। এয়া চাওক, মোৰ ঢেকীয়াখিনি কটা হৈ গ'ল। এতিয়া মই এটা কুকাৰ লৈছোঁ আৰু কুকাৰটোতে মই ঢেকীয়াখিনি দি দিম। আৰু মই ইয়াতে ধুই ৰখা দালিকেইটাও দি দিছোঁ। এতিয়া মই জোখমতে পানী দি ল'ম। আপোনালোকৰ দালি আৰু ঢেকীয়াখিনিৰ জোখমতে পানী দি ল'ব। তাৰপিছত মই এতিয়া কুকাৰৰ ঢাকনিখন লগাই এটা হুইচেল অহালৈকে কুকাৰটো গেছত উঠাই দিছোঁ। এটা হুইচেল অহাৰ পিছত মই আপোনালোকক কুকাৰৰ ঢাকনিখন খুলি দেখাই দিছোঁ। চাওক কি ধুনীয়াকৈ সিজি গ'ল এইখিনি। এতিয়া মই গেছতে এটা কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে মই অলপমান মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ আহিছে। এতিয়া মই ইয়াতে পাঁচফোৰণ কেইটামান দি লৈছোঁ। যিহেতু মই টেঙা তৰকাৰী বনাম গতিকে মই পাঁচফোৰণেৰে তেল মাৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে অকল মিঠি গুটিৰেও তেল মাৰিব পাৰিব। পাঁচফোৰণকেইটা ফুটি আহিছে। এতিয়া মই ইয়াতে তেলতে এচামুচ হালধি দি দিছোঁ। তাৰপিছত মই বইল কৰি ৰখা দালিখিনি ইয়াতে দি দিছোঁ। এতিয়া এইখিনি মই এবাৰ লৰাই দিছোঁ আৰু হাই ফ্লেমত প্ৰায় 2 মিনিটমান সময় ভালদৰে উতলিবলৈ দিম। এয়া চাওক, এইখিনি উতলিবলৈ ধৰিছে। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ। মই প্ৰথমে সিজাওঁতে নিমখ দিয়া নাছিলোঁ গতিকে এতিয়া ব্যৱহাৰ কৰিছোঁ মই নিমখটো। এয়া চাওক, 2 মিনিটমান সময় ভালদৰে উতলোৱাৰ পিছত মোৰ এই তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে এফাল নেমু চেপি দিম। নেমু চেপাৰ পিছত তৰকাৰীখিনি বেছি উতলাই থাকিব নালাগে। আপোনালোকে নেমু চেপি দিয়াৰ পিছত নিমখটো আকৌ এবাৰ চেক কৰি চাব। যদি কম হয় তেনেহ'লে অকণমান দি ল'ব। এয়া মোৰ ঢেকীয়া আৰু মচুৰ দাইলৰ তৰকাৰীখন ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। আৰু এতিয়া এয়া চাওক, মোৰ ঢেকীয়া আৰু মচুৰ দাইলৰ সোৱাদ লগা তৰকাৰীখন একেবাৰে ৰেডি হৈ গ'ল ভাতৰ সৈতে খাবলৈ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু বন্ধুবৰ্গৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ইয়াৰ ন'টিফিকেশ্যনবোৰ সোনকালে পাই যাব। তেনেহ'লে আজিলৈ আহোঁ। আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।